নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ নিমাত ষ্টাডি পইণ্ট চেনেলটোলৈ আজি আমি এই ভিডিঅ'টোৰ মাধ্যমেৰে আহিছে ছেকেণ্ড ইয়াৰ হিষ্টৰী চেপ্টাৰ টেন সম্রাট আৰু ইতিহাস মোগল দৰবাৰ শীৰ্ষক পাৰ্টটোৰ সকলো মষ্ট ইম্পৰ্টেণ্ট এক আৰু দুই নম্বৰৰ প্ৰশ্নোত্তৰ আলোচনা কৰিম ছ' তোমালোকে ভিডিঅ'টোৰ শেষলৈকে চাবা ইয়াৰ পৰা বহুত প্ৰশ্ন তোমালোকৰ ফাইনেল এক্সামত কমন থাকিব যদি তুমি এতিয়ালৈকে এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা আৰু এইটো ভিডিঅ' তোমালোকৰ বন্ধু বান্ধৱী অথবা তোমালোকৰ হিষ্টৰীৰ হোৱাটছআপ গ্ৰুপত শ্বেয়াৰ কৰি দিবা মৰমৰ ছাত্ৰ ছাত্ৰীসকল এইটো ভিডিঅ' ডেছক্ৰিপশ্যনত আহিছে ছেকেণ্ড ইয়াৰ হিষ্টৰীৰ সকলো চেপ্টাৰৰ ভিডিঅ'ৰ প্লে'লিষ্টৰ লিংক দিয়া আছে তাত ক্লিক কৰি তোমালোকে সকলো ভিডিঅ' চাই ল'বা চবলৈ আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ কুৱেশ্যন নাম্বাৰ ওৱান মোগল শব্দটো ক'ৰ পৰা আহিছে এন্সাৰ মংগলদ শব্দৰ পৰা কুৱেশ্যন নাম্বাৰ টু মোগল সাম্ৰাজ্যৰ প্ৰতিষ্ঠাতা কোন আছিল এন্সাৰ বাবৰ কুৱেশ্যন নাম্বাৰ থ্ৰী কোন চনত আকবৰে সিংহাসনত বহিছিল এনচাৰ পোন্ধৰশ ছাপাৱন্ন চনত কুৱেশ্যন নাম্বাৰ ফ'ৰ চিপাহী বিদ্ৰোহৰ সময়ত মোগল সম্ৰাট কোন আছিল এন্সাৰ দ্বিতীয় বাহাদুৰ শ্বাহ কুৱেশ্যন নাম্বাৰ ফাইভ মোগল সম্ৰাট কোনজনে আলমগীৰ উপাধি গ্ৰহণ কৰিছিল এনচাৰ ঔৰংজেবে কুৱেশ্যন নাম্বাৰ ছিক্স মোগল দৰবাৰত কি ভাষাৰ প্ৰচলন হৈছিল এন্সাৰ পাৰ্চী ভাষা কুৱেশ্যন নাম্বাৰ ছেভেন মোগলসকলৰ মাতৃভাষা কি আছিল এন্সাৰ তুৰ্কী ভাষা কুৱেশ্যন নাম্বাৰ এইট আকবৰনামা কি ভাষাত লিখা হৈছিল এন্সাৰ পাৰ্চী ভাষাত কুৱেশ্যন নাম্বাৰ নাইন পাণ্ডুলিপি মানে কি বুজায় এন্সাৰ কোনো হাতে লিখা পুথি বা সংকলনক পাণ্ডুলিপি বুলি কোৱা হয় কুৱেশ্যন নাম্বাৰ টেন আকবৰ নামাৰ লেখকজনৰ নাম কি আছিল এন্সাৰ আবুল ফজল কুৱেশ্যন নাম্বাৰ ইলিফেণ্ট বাদশাহনামা কোনে লিখিছিল এন্সাৰ হামিদ লাহৰি কুৱেশ্যন নাম্বাৰ টুৱেলভ জিজিয়া কৰ কোনে উঠাই দিছিল আৰু কেতিয়া এনচাৰ পোন্ধৰশ ছয়ষষ্ঠি চনত আকবৰে উঠাই দিছিল কুৱেশ্যন নাম্বাৰ থাৰ্টিন কোনজন মোগল সম্ৰাটে ফাটেহপুৰ চিক্ৰীত ৰাজধানী প্ৰতিষ্ঠা কৰিছিল এনচাৰ আকবৰে কুৱেশ্যন নম্বৰ ফ'ৰ্টিন বুলন্ত দৰৱাজা কি এনচাৰ গুজৰাট বিজয় স্মৰণীয় কৰাৰ কাৰণে আকবৰে ফাটেহপুৰ চিক্ৰীৰ ঠিক সমাজতে এখন বিশাল আকৃতিৰ দুৱাৰমুখ বা প্ৰৱেশ পথ নিৰ্মাণ কৰাইছিল ইয়াকে বুলন্দ দৰৱাজা বুলি কোৱা হয় কুৱেশ্যন নাম্বাৰ ফিফটিন কোন চনত আকবৰে লাহোৰলৈ ৰাজধানী স্থানান্তৰিত কৰিছিল এন্সাৰ পোন্ধৰশ পঁচাশী চনত কুৱেশ্যন নম্বৰ ছিক্সটিন ভাৰত তশত বুলিলে কি বুজা এন্সাৰ মোগল ৰাজসিংহাসনৰ আন এটা নাম তহঁত কুৱেশ্যন নাম্বাৰ ছেভেণ্টিন শিলত মানে কি এন্সাৰ সম্ৰাটে পিন্ধা পুৰণি সন্মানিত পোচাকক শিলত বলা হৈছিল কুৱেশ্যন নাম্বাৰ এইটিন হুমায়ুন নামাৰ ৰস কোন এন্সাৰ হুমায়ুনৰ জীয়ৰী গোলবদন কুৱেশ্যন নাম্বাৰ নাইণ্টিন মঞ্চভ শব্দৰ অৰ্থ কি আছিল এন্সাৰ স্থান বা পদমৰ্যদাক বুজোৱা হৈছিল কুৱেশ্যন নাম্বাৰ টুৱেণ্টি পাৰ্চী আৰু হিন্দী ভাষাৰ সংমিশ্ৰণত সৃষ্টি হোৱা ভাষাটোৰ নাম কি আছিল এন্সাৰ উৰ্দু ভাষা কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ওৱান বাবৰৰ স্মৃতি কি ভাষাত ৰচনা কৰা হৈছিল এন্সাৰ তুৰ্কী ভাষাত কুৱেশ্যন নাম্বাৰ টুৱেণ্টি টু কোন চনত আৰু কাৰ কাৰ মাজত দ্বিতীয় পানীপথৰ যুদ্ধ হৈছিল এন্সাৰ পোন্ধৰশ ছাপাৱন্ন চনত আকবৰ আৰু হিমুৰ মাজত দ্বিতীয় পানীপথৰ যুদ্ধ হৈছিল কুৱেশ্যন নাম্বাৰ টুৱেণ্টি থ্ৰী ছাগতাই নামৰ মোগলসকল কোন বংশৰ লোক আছিল এন্সাৰ তেওঁলোক চেংগিখাৰ বংশধৰ আছিল কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ফ'ৰ ছাৰ তমালিম আৰু জমিনছ পদ্ধতি কোনে উদ্ভাৱন কৰিছিল এন্সাৰ সম্ৰাট শ্বাহজাহানে কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ফাইভ ইউৰোপৰ পৰা অহা কোন লোকে ভাৰতলৈ পোন প্ৰথমবাৰৰ বাবে জলপথ আৱিষ্কাৰ কৰিছিল এনচাৰ ভাস্কৰদা গামাই কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ছিক্স মোগল ইতিহাসৰ পৰা কি তথ্য আহৰণ কৰিব পাৰি এন্সাৰ মোগল যুগত ৰচিত ইতিহাসবোৰে সাধাৰণতে সম্ৰাটসকলৰ সমসাময়িক ঘটনাৱলীৰ বিষয়ে বৰ্ণনা দিছিল ইয়াৰ উপৰি এই ইতিহাসসমূহত মোগল যুগৰ ৰাজনৈতিক ব্যৱস্থাৰ প্ৰকৃত তথ্যবোৰ সন্নিৱিষ্ট কৰা হৈছিল ইতিহাসসমূহৰ তথ্যৰ পৰা সেই সময়ৰ সামাজিক ৰাজনৈতিক অৰ্থনৈতিক আৰু ধৰ্মীয় জীৱনৰ বিভিন্ন দিশৰ বিষয়ে জানিব পাৰি কুৱেশ্যন নাম্বাৰ টুৱেণ্টি চেভেন মোগল শব্দটো ক'ৰ পৰা উদ্ভৱ হৈছিল মোগলসকলে নিজে এই শব্দটো ব্যৱহাৰ কৰিছিল নে এন্সাৰ মোগল শব্দটো মংগল শব্দৰ পৰা আহিছে এই নামটো এখন সাম্ৰাজ্যৰ ক্ষেত্ৰত ব্যৱহাৰ কৰা হৈছে কিন্তু মোগলসকলে তেওঁলোকৰ লেখা টি ব্যৱহাৰ কৰা নাছিল তেওঁলোকৰ পিছত অন্যান্য লোকেহে এই শব্দটো ব্যৱহাৰ কৰিছিল কুৱেশ্যন নাম্বাৰ টুৱেণ্টি এইট মোগলসকল কিয় নিজকে তাইমুৰী বুলি কৈছিল এন্সাৰ মোগলসকলে নিজকে তাইমুৰ বুলি চিনাকি দিছিল কাৰণ তেওঁলোক তুৰ্কী আক্ৰমণকাৰী টাইমুৰৰ বংশৰ আছিল কুৱেশ্যন নাম্বাৰ টুৱেণ্টি নাইন মোগল সাম্ৰাজ্যৰ শ্ৰেষ্ঠ সম্ৰাট কোন আছিল তেওঁৰ দুটা উল্লেখযোগ্য সফলতাৰ বিষয়ে উল্লেখ কৰা এনচাৰ মহামতী আকবৰ আছিল মোগল যুগৰ শ্ৰেষ্ঠ সম্ৰাট তেওঁৰ দুটা উল্লেখযোগ্য সফলতা আছিল নাম্বাৰ ওৱান ভাৰতত হিন্দু আৰু মুছলমানৰ মাজত ঐক্য স্থাপন নাম্বাৰ টু ৰাজপুতসকলৰ লগত মিত্ৰতা স্থাপন কুৱেশ্যন নাম্বাৰ থাৰ্টি মোগল যুগৰ ইতিহাসসমূহ ৰচনা কৰাৰ দুটা উদ্দেশ্য লিখা এন্সাৰ ইয়াৰ উদ্দেশ্য আছিল ক শাসকসকলৰ শাসন কাৰ্যৰ বিভিন্ন দিশসমূহৰ চিত্ৰ দাঙি ধৰা আৰু খ্ৰাটক কেন্দ্ৰ কৰি সাংঘটিক সংঘটিত হোৱা ঘটনাৰাজি ৰাজ পৰিয়াল দৰবাৰ আৰু অভিজাতসকল যুদ্ধ আৰু প্ৰশাসনিক ব্যৱস্থাপনা আদি দেশসমূহৰ তথা সমাজৰ ওচৰত দাঙি ধৰা কুৱেশ্যন নাম্বাৰ থাৰ্টি ওৱান নষ্টালিক শৈলী কি এনচাৰ নষ্টালিক শৈলী হ'ল এবিধ তৰুণ শৈলী য'ত পথালি সমতল পাতত কলমেৰে লিখা হৈছিল কলমসমূহ পাছৰ পৰা দহ মিলিমিটাৰ দীঘল জঙা নিপযুক্ত আছিল চিয়াঁহী ডুবাই লিখা নিপসমূহ হাৰ নীপসমূহৰ মাজত ফলা আছিল যাতে চিয়াঁহী সহজে বৈ যাব পাৰে এই নষ্টালিক শৈলী আকবৰৰ প্ৰিয় শৈলী আছিল কুৱেশ্যন নাম্বাৰ থাৰ্টি টু দুখন গুৰুত্বপূৰ্ণ মোগল সচিত্ৰ পাণ্ডুলিপিৰ নাম লিখা এনচাৰ দুখন উল্লেখযোগ্য মোগল পবিত্ৰ পাণ্ডুলিপি আছিল ক আকবৰ নামা আৰু খ্ছাহনামা কুৱেশ্যন নাম্বাৰ থাৰ্টি থ্ৰী কোনে কেতিয়া এছিয়াটিক ছ'চাইটি গঠন কৰিছিল এনচাৰ সোতৰশ পঁচাশী চনত ছাৰ্জন উইলিয়ামৰ নেতৃত্বত এছিয়াটিক ছ'চাইটি গঠন কৰা হৈছিল কুৱেশ্যন নাম্বাৰ থাৰ্টি ফ'ৰ গুলহ ই ক'ল মানে কি বুজা এন্সাৰ গুলহ ই ক'ল বানে হ'ল পূৰ্ণ শান্তি সকলো ধৰ্ম আৰু সম্প্ৰদায়ৰ প্ৰতি সহিষ্ণুতা এই আদৰ্শৰ ওপৰত প্ৰতিষ্ঠিত মতকে গুলহ ই ক'ল বুলি কোৱা হৈছিল কুৱেশ্যন নাম্বাৰ থাৰ্টি ফাইভ মোগল যুগৰ চিত্ৰসমূহৰ জৰিয়তে কি কি বিষয়সমূহ ফুটাই তোলা হৈছিল এন্সাৰ মোগল যুগৰ চিত্ৰসমূহৰ জৰিয়তে ৰাজসভাৰ কাহিনী সম্ৰাটৰ যুদ্ধৰ প্ৰকৃতিৰ ছবি পশু পক্ষীৰ ছবিবোৰ ফুটাই তুলিবলৈ চেষ্টা কৰা হৈছিল কুৱেশ্যন নাম্বাৰ থাৰ্টি আকবৰৰ ৰাজসভাত পৃষ্ঠপোষকতা লাভ কৰা চিত্ৰশিল্পীবোৰৰ নাম লিখা এনচাৰ আকবৰৰ ৰাজসভাত পৃষ্ঠপোষকতা লাভ কৰাৰ চিত্ৰশিল্পী শিল্পীসকল আছিল আব্দুল ছামাত মিখ চৈয়দ আলী লাল কেন্দ মুকুন্দ হৰিবল তাৰাচন জগন্নাথ আৰু যশৱন্ত উল্লেখযোগ্য যে যশৱন্ত সেই কালৰ শ্ৰেষ্ঠ চিত্ৰকাৰ চিত্ৰকৰ আছিল কুৱেশ্যন নাম্বাৰ থাৰ্টি চেভেন মোগল যুগৰ কেইটামান অভিজাত শ্ৰেণীৰ নাম লিখা এনচাৰ মোগল যুগৰ কেইটামান অভিজাত শ্ৰেণী হ'ল তোৰাণী আফগানী ৰাজপুত দক্ষিণী আদি কুৱেশ্যন নাম্বাৰ থাৰ্টি এইট আকবৰৰ ৰাজসভাৰ দুজন উল্লেখযোগ্য হিন্দু ৰাজবিষয়াৰ নাম লিখা এনচাৰ আকবৰৰ ৰাজসভাৰ উল্লেখযোগ্য হিন্দু ৰাজবিষয়া দুজন আছিল ৰাজা তদৰমল আৰু ৰাজা মানসিংহ কুৱেশ্যন নাম্বাৰ থাৰ্টি নাইন মোগল যুগৰ কেইজনমান চৰকাৰী বিষয়াৰ পদবীৰ নাম লিখা এন্সাৰ চৰকাৰী বিষয়া কিছুমানৰ ভিতৰত কানানগ ৰাজহ বিষয়া নথি পত্ৰৰ হিচাপ ৰাসতা কাজী বিচাৰক চৌধুৰী ৰাজহ সংগ্ৰহ বিষয়া আদি ন্যায়ৰ বিবাদৰ ক্ষেত্ৰত কাজিয়ে এক গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল কুৱেশ্যন নাম্বাৰ ফৰ্টি বাদশাহ নামৰ ওপৰত এটি ছমুটকা লিখা এনচাৰ সম্ৰাট শ্বাহজাহান এজন বিদ্বান ব্যক্তি আছিল সাহিত্যৰ প্ৰতিও তেওঁৰ অনুৰাগ আছিল পাৰ্চী আৰু হিন্দী ভাষাত তেওঁৰ বুটপত্তি আছিল সেয়ে তেওঁৰ পৃষ্ঠপোষকতাতে আবুল ফজলৰ এজন প্ৰিয় শিষ্য আব্দুল হামিদ লাহৰিয়ে তেওঁৰ বিখ্যাত ইতিহাস সাহিত্য বাদশা নামা নামৰ কিতাপখন ৰচনা কৰিছিল কুৱেশ্যন নাম্বাৰ ফৰ্টি ওৱান ছাৰ তামলিম আৰু জমিন বছ পদ্ধতি কি আৰু ইয়ে কি অৰ্থ প্ৰেৰণ কৰে এনচাৰ ছাৰ তামলিম আৰু জমিন বছ পদ্ধতি হ'ল ৰজা বা সম্ৰাটক সন্মান জনোৱা নিয়ম উল্লেখ যে সম্ৰাট শ্বাহজাহানে দণ্ডবত প্ৰণামৰ পৰিৱৰ্তে চৰত মলিম বা জমিনবছ বা ভূমি চুমা খাই ৰজাক সন্মান জনোৱা পদ্ধতিৰ প্ৰৱৰ্তন কৰিছিল ছাৰত মলিম পদ্ধতি মানে ব্যক্তিজনে সহাতে ভূমিৰ পৰা ক্ৰমে ক্ৰমে লাহে লাহে ওপৰলৈ তুলি তলুৱা শিৰত লগাই অভিবাদন জনাব লাগিছিল এনে অভিবাদন চাৰিবাৰ প্ৰদান কৰা হৈছিল ইয়াৰ অৰ্থ হ'ল আত্ম নিবেদন কুৱেশ্যন নাম্বাৰ ফৰ্টি টু হেৰেম বা হাৰাম মানে কি বুজায় এন্সাৰ মোগলসকলে পাৰিবাৰিক ক্ষেত্ৰত হেৰেম শব্দটো সততে ব্যৱহাৰ কৰিছিল হেৰেম শব্দটো পাৰ্চী শব্দ হাৰাম শব্দৰ পৰা উৎপত্তি হৈছে ইয়াৰ অৰ্থ হ'ল পবিত্ৰ স্থান এই হেৰেমত বাট্ছা তেওঁৰ পত্নী আৰু উপ পত্নী তেওঁৰ ওচৰ সম্বন্ধীয় লোক মহিলা পৰিচাৰিকা দাস দাসীসকল থাকিব পাৰিছিল কুৱেশ্যন নাম্বাৰ ফৰ্টি থ্ৰী শ্বাহজাহানৰ দুই জীয়ৰী কোন কোন আছিল এনচাৰ সম্ৰাট শ্বাহজাহানৰ দু জীয়ৰীৰ নাম আছিল শ্বাহান আৰু ৰোচন আৰা কুৱেশ্যন নাম্বাৰ ফৰ্টি ফ'ৰ হুমায়ুন কাৰ হাতত পৰাস্ত হৈছিল ইয়াৰ মূল হুমায়ুনে কেনেকৈ ভোগ কৰিব লগা হৈছিল এনচাৰ নাচিৰউদ্দিন হুমায়ুনে ভাৰতত পিতৃ ৰাজ্যৰ সিংহাসনত বহাৰ পিছতে সুৰ বংশৰ ৰজা শ্বেৰ শ্বাহৰ লগত যুদ্ধ হয় যুদ্ধত তেওঁ বেয়াকৈ হাৰে ফলত হুমায়ুনে সপৰিবাৰে ভাৰত ত্যাগ কৰিবলৈ বাধ্য হয় তেতিয়া তেওঁ ইৰাণৰ চাকাবিদ বংশৰ ৰজাৰ আশ্ৰয় লয় ইতিমধ্যে শ্বেৰ শ্বাহৰ মৃত্যুৰ পিছত হুমায়ুনে ইৰাণৰ ৰজাৰ সহায় লৈ ভাৰতৰ নিজৰ ৰাজ্য উদ্ধাৰ কৰি মোগল সিংহাসনত পুনৰবাৰ বহে কুৱেশ্যন নম্বৰ ফৰ্টি ফাইভ বাদশাহনামা গ্ৰন্থখনৰ লেখকসকল কোন কোন আছিল এন্সাৰ সম্ৰাট শ্বাহজাহানৰ নিৰ্দেশ মতে বাদশাহনামাৰ মোগলৰ ইতিহাসখন লিখাৰ দায়িত্ব দিছিল আব্দুল হামিদ লাহৰি নামৰ বুৰঞ্জীবিদজনক এই গ্ৰন্থখন তিনিটা দফতৰত পৰিকল্পনা কৰি লাহৰিয়ে লিখিবলৈ ধৰে দ চন্দ্ৰ মাহত বিভক্ত কৰি প্ৰথম দুটা দফতৰৰ কাম লাহৰিয়ে সম্পূৰ্ণ কৰে বিদত্তৰ কাৰণে লাহৰিয়ে তৃতীয় খণ্ডটো সম্পূৰ্ণ কৰিব নোৱাৰাত সেইখিনি ৱাৰিছ নামৰ ইতিহাসবিদজনে সম্পূৰ্ণ কৰিছিল চমৰ মা ছাত্ৰ ছাত্ৰীসকল আজিলৈ এইখিনিয়ে আশা কৰোঁ এই ভিডিঅ'টো তোমালোকক সহায় কৰিছে যদি ভিডিঅ'টো ভাল লাগিছে তেন্তে এইটো ভিডিঅ' তোমালোকৰ বন্ধু বান্ধৱী অথবা তোমালোকৰ হিষ্টৰীৰ হোৱাটছআপ গ্ৰুপত শ্বেয়াৰ কৰি দিবা চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা আৰু এইটো ভিডিঅ' ডেছক্ৰিপশ্যনত এইচ এছ ছেকেণ্ড ইয়াৰ হিষ্টৰীৰ সকলো চেপ্তাৰৰ ভিডিঅ'ৰ প্লে'লিষ্টৰ লিংক দিয়া আছে তাত ক্লিক কৰি তোমালোকে সকলো ভিডিঅ' চাই ল'বা ধন্যবাদ